ঐ তোৰ একো জ্ঞান নাই নেকি হা? চিপ চকলেটৰ পেকেটবোৰ য'তে ত'তে পেলাইছ যে, যা এতিয়া ডাষ্টবিনত পেলাগৈ। ঘৰখন চাফ চিকুণ কৰি ৰাখিবলৈ তোক আৰু কিমান ক'ব লাগে? ননচেন্স। হ'ব দে। ভণ্টি ভণ্টি চা ভণ্টি, তোক একেটা কথাকে কৈ কৈ কিন্তু মই ভাগৰি পৰিছোঁ দেই। নিজৰ ঘৰখন চাফ চিকুণ কৰি ৰখাটো আমাৰ কৰ্তব্য। তোৰ মূৰৰ পৰা চিন্তা শক্তি লোপ পাইছে নেকি হা? আৰু নিজৰ ঘৰখন এনেকুৱা কৰি থ'বলৈ তোৰ বেয়া নেলাগিল নে? অফিচৰ পৰা আহিয়ে এইখন দেখিবলগীয়া হৈছে, আৰু চাচোন তোৰ বিচনাখন কিয় এনেকুৱা কৰি থৈছ? শান্তি নোহোৱা হৈছে আৰু মোৰ। চা দাদা, এই সাধাৰণ কথাবোৰেই মানুহৰ মগজত নেখেলায়। যেতিয়াই নিজৰ ঘৰখনৰ কথা আহি পৰে তেতিয়াই মানুহবিলাক সচেতন হৈ পৰে, কিন্তু সমাজখনৰ কথা কেইজনে ভাবে? ৰাস্তাৰ জাবৰৰ দমবিলাকৰ কাৰণে মুখত ৰুমাল লৈ অহা যোৱা কৰিব লগা হয়। এইবিলাক জানো আমাৰ এই অসচেতনতাৰ উদাহৰণ নহয়? আজিকালি দিনক দিনে বাঢ়ি অহা কৃত্ৰিম বানপানীটো য'তে ত'তে পেলোৱা জাবৰৰ দমবিলাকৰ যথেষ্ট প্ৰভাৱ পৰিছে। সমাজখন অলপ নিকা কৰি ৰাখিব পাৰিলেহে নিজকে প্ৰকৃত মানৱ হিচাপে চিনাকি দিব পাৰিম। আৰু আজিৰ এই ঘৰৰ অৱস্থা মই জানি বুজিয়ে কৰিছোঁ, যাতে তই অনুতপ্ত হ। বাৰু তে, তই এতিয়া যা, ফ্ৰেছ হৈ ল, মই চাহ কৰোঁগৈ। এৰা, তাই কথাখিনি ঠিকেই কৈছে। অকল নিজৰ ঘৰখনেইতো ঘৰ নহয়, পৃথিৱীখনোতো আমাৰেই ঘৰ।